নমস্কাৰ এটা বাতৰি হৈছে ষ্টুডিঅত মই প্ৰিয়ংকা এফালে দিল্লীৰ উপ মুখ্যমন্ত্ৰী মনীষ সিসোদিয়াক চি বি আইৰ মাৰাথন জেৰা আৰু আনফালে আপ নেতাৰ উত্তাল প্ৰতিবাদ হাজাৰ হাজাৰ আপ নেতাৰ প্ৰতিবাদত কঁপি উঠিছে দিল্লীৰ ৰাজপথ পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰক্ষীয়ে আটক কৰে কেইবাগৰাকীও প্ৰতিবাদী আপ নেতা কৰ্মীক উত্তাল দিল্লী এফালে দিল্লীৰ উপ মুখ্যমন্ত্ৰী তথা আপ নেতা মনীষ সিসোদিয়াক চি বি আইৰ দিন জোৰা জেৰা আনফালে হাজাৰ হাজাৰ আপ নেতা কৰ্মীৰ উত্তাল প্ৰতিবাদ একে সময়তে নিৰাপত্তাৰক্ষীৰ প্ৰতিবাদ নিয়ন্ত্ৰণৰ চেষ্টা খেদাখেদি অহতাহতি নিৰাপত্তাৰক্ষীয়ে আটক কৰিলে হাজাৰোধিক আপ নেতা কৰ্মী আটক কৰিলে সাংসদ সঞ্জয় সিঙকো আপ নেতা কৰ্মীয়ে ৰাজধানী চহৰখনত প্ৰতিবাদ সাব্যস্ত কৰাৰ আশংকাতে দিল্লীত জাৰি কৰা হৈছিল 144 ধাৰা দিল্লীত বলবৎ হৈ থকা 144 ধাৰাৰ মাজতে সোমবাৰে পুৱাৰে পৰাই আপ কৰ্মীয়ে উত্তাল কৰি তোলে দেশৰ ৰাজধানী চহৰখন আপৰ এই প্ৰতিবাদৰ আঁৰত দিল্লীৰ উপ মুখ্যমন্ত্ৰী তথা আবকাৰী শিক্ষাকে ধৰি বহুকেইটা দপ্তৰৰ দায়িত্বত থকা মনীষ সিসোদিয়াক চি বি আইৰ জেৰা 10,000 কোটি টকা আবকাৰী কেলেংকাৰী সন্দৰ্ভত জেৰা কৰিবলৈ চি বি আইয়ে চমন জাৰি কৰিছিল মনীষ সিসোদিয়াক মনীষ সিসোদিয়াক চি বি আইয়ে চমন জাৰি কৰাৰ পিছতে আপে প্ৰকাশ কৰিছিল এয়া মনীষ সিসোদিয়াক গ্ৰেপ্তাৰ কৰাৰ অভিসন্ধি কাৰণ যোৱা মাহত প্ৰায় 40টা স্থানত তালাচী চলায়ো মনীষ সিসোদিয়াৰ বিৰুদ্ধে চি বি আই আৰু ইডিয়ে আবকাৰী কেলেংকাৰী সন্দৰ্ভত কোনো তথ্য উলিয়াব পৰা নাছিল তাৰ পিছতো চি বি আইৰ জেৰাৰ অৰ্থ মনীষ সিসোদিয়াক গ্ৰেপ্তাৰ কৰা চি বি আইৰ চমন অনুসৰিয়ে আজি পুৱাই মাতৃৰ আশীৰ্বাদ লৈ মনীষ সিসোদিয়াই এখন খোলা বাহনত শোভাযাত্ৰা কৰি যাত্ৰা কৰে চি বি আইৰ মুখ্য কাৰ্যালয় অভিমুখে হাজাৰ হাজাৰ আপ নেতা কৰ্মীয়ে সংগ দিয়ে নেতাগৰাকীক মাজবাটতে ৰাজঘাটত দলীয় কৰ্মীক সম্বোধন কৰি দিল্লীৰ উপ মুখ্যমন্ত্ৰীগৰাকীয়ে 11 বজাত চি বি আই কাৰ্যালয়ত প্ৰৱেশ কৰে আৰু তেতিয়াৰ পৰাই চি বি আইয়ে জেৰা চলায় মনীষ সিসোদিয়া আপৰ অভিযোগ গুজৰাটত আপৰ উত্থানৰ বাবেই বিজেপিয়ে চলে বলে কৌশলে দলটোক বেকফুটলৈ নিবলৈ চেষ্টা কৰিছে শেহতীয়াকৈ অৰবিন্দ কেজৰিৱালৰ লগতে মনীষ সিসোদিয়াই গুজৰাটত ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ চলাই আহিছে চি বি আই কাৰ্যালয়ৰ প্ৰৱেশৰ প্ৰাক মুহূৰ্ততো সেই মন্তব্যই কৰিলে মনীষ সিসোদিয়াই आज गुजरात की जनता अपने लिए स्कूल मांग रही है अपने लिए अस्पताल मांग रही है आज गुजरात की जनता सवाल उठा रही है कि 27 साल हो गए भाजपा को 27 साल में उन्होंने कुछ नहीं किया और 5 साल में अरविंद केजरीवाल जी ने दिल्ली में करके दिखा दिया तो अरविंद केजरीवाल जी को गुजरात की जनता मौका देख के देखना चाहती है आज गुजरात में भाजपा बुरी तरह से हार रही है इसलिए घबरा के मेरे ऊपर फर्जी मुकदमे करा के जेल भेज रहे हैं आज तो मुझे गर्व है कि मैं इस काम आ सकूं कि देश के लिए कोई कुर्बानी दे सकूं এতিয়া সকলোৰে মনত প্ৰশ্ন গুজৰাটত আপৰ উত্থানত সঁচাকৈয়ে শংকিত হৈ পৰিছে নেকি বিজেপি আৰু তাৰ বাবেই তদন্তকাৰী সংস্থাটোৰ জৰিয়তে অৰবিন্দ কেজৰিৱালৰ সোঁহাতস্বৰূপ মনীষ সিসোদিয়াক পাকত পেলাব বিচাৰিছে বিজেপিয়ে নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট